বহুদিন অপেক্ষা কৰিছো তোৰ বাবে। তই মোৰ মৃত্যুৰ কাৰণ। আৰু আজি বিধাতা কেনেকৈ মৃত্যু আহি মোৰ ওচৰত পৰাজিত হয়। দৈৱবাণী দৈৱকীৰ অষ্টম সন্তানৰ হাতত মোৰ মৃত্যু। আৰু আজি এই সৰু কোমলীয়া শিশুটিক এই মুহূৰ্তত মৃত্যুদণ্ড দি মই নিষ্কণ্টক হৈ যাম। বিধাতা, মই মথুৰাৰ ৰজা কংস আৰু এই শিশুটিক এই মুহূৰ্তত মৃত্যুদণ্ডৰে দণ্ডিত কৰিম। এই মূৰ্খ কংস, তুমি বিধাতাৰ গতি বুজিব নোৱাৰি এই শিশু কন্যাক বধৰ বাবে উদ্যত হৈছে। কিন্তু তোমাৰ বিনাশকাৰীজন ইতিমধ্যে পৃথিৱীত ভূমিষ্ঠ হৈছে আৰু যথা সময়ত প্ৰকাশ্যে তোমাৰ বৈৰী হৈ কিয় হব? অসম্ভৱ, হব নোৱাৰে। হব নোৱাৰে, মোৰ মৃত্যু কেতিয়াও হব নোৱাৰে। এই বিধাতা, মোৰ মৃত্যু কেতিয়াও হব নোৱাৰে। মই মথুৰাৰ ৰজা কংস হয়।